subscribe to my channel, and also press this bell icon. মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। আজি আমি শিকিম যে আপোনাৰ মোবাইলৰ ফন্ট ষ্টাইলবোৰ কেনেকৈ চেঞ্জ কৰিব পাৰিব। আপুনি দেখা পাইছে চাগে মোৰ মোবাইলৰ ফন্ট ষ্টাইলবোৰ কেনেকুৱা নতুন নতুন ধৰণৰ হৈছে। আপুনি এবাৰ চেক কৰি লওক ফন্ট ষ্টাইলবোৰ। গতিকে আজি আমি শিকিম যে আপুনি এনেকুৱা ধৰণৰ ষ্টাইলিছ ফন্ট ষ্টাইল আপোনাৰ মোবাইলত কেনেকৈ ইনষ্টল কৰিব পাৰিব। তাৰ বাবে এই ভিডিঅ'টো আপুনি শেষলৈ চাওক আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ লগে লগে আপুনি এটা এপ ডাউনলোড কৰিব লাগিব। এপটোৰ নাম হৈছে আইফোন। এইটোৰ এপটোৰ লিংক মই লিংকত দি দিম ডিছক্ৰিপশ্যন বক্সত। আপুনি তাৰ পৰা ভালদৰে ডাউনলোড কৰি ল'ব পাৰিব ডাইৰেক্টলি, কোনো অসুবিধা নোহোৱাকৈ। মোৰ এপটো অলৰেডি ইনষ্টল কৰা আছে, গতিকে মই ইয়াৰ পৰা ডাইৰেক্ট অ'পেন কৰিলোঁ। অ'পেন কৰাৰ লগে লগে ইয়াত এই বেলেগ বেলেগ ভাষাৰ যি যি ফন্ট লাগে সেই আহিব। আপুনি ইয়াত নিজৰ ইচ্ছামতে ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া মই ডাউনলোড কৰি দিছোঁ এইটো। আপুনি এইটো ইয়াত কৰাৰ পিছত আপোনাৰ ইনষ্টল আহিব। আপুনি ইনষ্টল কৰাৰ পিছত আপোনাৰ ছেটিঙত গৈ ফন্ট ষ্টাইলত যাব আপুনি, আৰু তাতে আপোনাৰ নিজৰ ইচ্ছামতে যি ইচ্ছা ফন্ট ষ্টাইল দিব পাৰিব আপুনি, আৰু এনেকুৱা আপোনাৰ মোবাইলটো দেখাত বেছি আকৰ্ষণীয় কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে দিব আৰু তাক শ্বেয়াৰ কৰি দিব লগতে। আৰু মোৰ চেনেলটোত যদি নতুনকৈ আহিছে আপোনালোকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।